নমস্কার। কৃষিজীবী অসমীয়া সমাজৰ প্ৰাপ্তিৰ পূৰ্ণতাৰে পালন কৰা ভোগালী বিহু মানেই ভোগৰ উৎসৱ। সকলে নিজৰ সামৰ্থ্যৰে আয়োজন কৰে প্ৰাপ্তিৰ এসাজ। উৰুকা নিশা ভেলাঘৰত লগে ভাগে এসাজ খোৱা আমেজেই সুকীয়া। অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ তৰফৰ পৰা সমূহ অসমবাসী ৰাইজলৈ ভোগালী বিহুৰ আন্তৰিক শুভকামনা জনালোঁ। এই ভোগালী সকলোৰে বাবে হওক প্ৰাপ্তিৰ অন্য নাম। নিত্য ব্যৱহাৰ্য সামগ্ৰী মূল্য বৃদ্ধিৰে জুৰুলা কৰা কৃষিজীৱী অসমীয়া সমাজত বৰ্তমান সময়ত বিভিন্নজনে কৰ্ম সংস্কৃতিৰে নিজকে প্ৰতিষ্ঠা কৰাৰ আপ্ৰাণ চেষ্টা কৰিছে, যদিও দুই এজনে এই ক্ষেত্ৰত সফলতা লাভ কৰিছে। বেছিভাগ কৃষকেই নিজৰ উৎপাদিত সামগ্ৰী উচিত বজাৰ মূল্যৰ পৰা বঞ্চিত হৈছে। সেয়েহে উৎসৱৰ বতৰতো কৃষিজীৱী লোকসকলৰ মনত ভোগৰ আনন্দ যেন কিছু পৰিমাণে ম্লান হৈ পৰিছে। আমি আশা কৰিম চৰকাৰে অনাগত সময়ত কৃষিজীৱী লোকসকলৰ কঠোৰ পৰিশ্ৰমৰ প্ৰতি সন্মান জনাই প্ৰতিবিধ কৃষিজাত তথা থলুৱা উৎপাদিত বস্তু একোটা উচিত বজাৰ মূল্য নিৰ্ধাৰণ কৰি এখন বজাৰ গঢ়ি তোলক, যাতে কৃষকে পৰিশ্ৰমৰ উচিত মূল্য লাভ কৰিব পাৰে। পুনৰবাৰ সদৌতি ৰাইজলৈ ভোগালী বিহুৰ আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিছোঁ। সকলোৱে মিলিজুলি এই ভোগালীৰ আনন্দ লওঁ আহক। নমস্কাৰ। কৃষিজীৱী অসমীয়া সমাজৰ প্ৰাপ্তিৰ পূৰ্ণতাৰে পালন কৰা ভোগালী বিহু মানেই ভোগৰ উৎসৱ। সকলোৱে নিজৰ সামৰ্থ্যৰে আয়োজন কৰে প্ৰাপ্তিৰ এসাজ। উৰুকা নিশা ভেলাঘৰত লগে ভাগে এসাজ খোৱা আমেজেই সুকীয়া। অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ তৰফৰ পৰা সমূহ অসমবাসী ৰাইজলৈ ভোগালী বিহুৰ আন্তৰিক শুভকামনা জনালোঁ। এই ভোগালী সকলোৰে বাবে হওক প্ৰাপ্তিৰ অন্য নাম। নিত্য ব্যৱহাৰ্য সামগ্ৰী মূল্য বৃদ্ধিৰে জুৰুলা কৰা কৃষিজীৱী অসমীয়া সমাজত বৰ্তমান সময়ত বিভিন্নজনে কৰ্ম সংস্কৃতিৰে নিজকে প্ৰতিষ্ঠা কৰাৰ আপ্ৰাণ চেষ্টা কৰিছে, যদিও দুই এজনে এই ক্ষেত্ৰত সফলতা লাভ কৰিছে। বেছিভাগ কৃষকেই নিজৰ উৎপাদিত সামগ্ৰী উচিত বজাৰ মূল্যৰ পৰা বঞ্চিত হৈছে। সেয়েহে উৎসৱৰ বতৰতো কৃষিজীৱী লোকসকলৰ মনত ভোগৰ আনন্দ যেন কিছু পৰিমাণে ম্লান হৈ পৰিছে। আমি আশা কৰিম চৰকাৰে অনাগত সময়ত কৃষিজীৱী লোকসকলৰ কঠোৰ পৰিশ্ৰমৰ প্ৰতি সন্মান জনাই প্ৰতিবিধ কৃষিজাত তথা থলুৱা উৎপাদিত বস্তু একোটা উচিত বজাৰ মূল্য নিৰ্ধাৰণ কৰি এখন বজাৰ গঢ়ি তোলক, যাতে কৃষকে পৰিশ্ৰমৰ উচিত মূল্য লাভ কৰিব পাৰে। পুনৰবাৰ সদৌতি ৰাইজলৈ ভোগালী বিহুৰ আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিছোঁ। সকলোৱে মিলিজুলি এই ভোগালীৰ আনন্দ লওঁ আহক। নমস্কাৰ। কৃষিজীৱী অসমীয়া সমাজৰ প্ৰাপ্তিৰ পূৰ্ণতাৰে পালন কৰা ভোগালী বিহু মানেই ভোগৰ উৎসৱ। সকলোৱে নিজৰ সামৰ্থ্যৰে আয়োজন কৰে প্ৰাপ্তিৰ এসাজ। উৰুকা নিশা ভেলাঘৰত লগে ভাগে এসাজ খোৱা আমেজেই সুকীয়া। অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ তৰফৰ পৰা সমূহ অসমবাসী ৰাইজলৈ ভোগালী বিহুৰ আন্তৰিক শুভকামনা জনালোঁ। এই ভোগালী সকলোৰে বাবে হওক প্ৰাপ্তিৰ অন্য নাম। নিত্য ব্যৱহাৰ্য সামগ্ৰী মূল্য বৃদ্ধিৰে জুৰুলা কৰা কৃষিজীৱী অসমীয়া সমাজত বৰ্তমান সময়ত বিভিন্নজনে কৰ্ম সংস্কৃতিৰে নিজকে প্ৰতিষ্ঠা কৰাৰ আপ্ৰাণ চেষ্টা কৰিছে, যদিও দুই এজনে এই ক্ষেত্ৰত সফলতা লাভ কৰিছে। বেছিভাগ কৃষকেই নিজৰ উৎপাদিত সামগ্ৰী উচিত বজাৰ মূল্যৰ পৰা বঞ্চিত হৈছে। সেয়েহে উৎসৱৰ বতৰতো কৃষিজীৱী লোকসকলৰ মনত ভোগৰ আনন্দ যেন কিছু পৰিমাণে ম্লান হৈ পৰিছে। আমি আশা কৰিম চৰকাৰে অনাগত সময়ত কৃষিজীৱী লোকসকলৰ কঠোৰ পৰিশ্ৰমৰ প্ৰতি সন্মান জনাই প্ৰতিবিধ কৃষিজাত তথা থলুৱা উৎপাদিত বস্তু একোটা উচিত বজাৰ মূল্য নিৰ্ধাৰণ কৰি এখন বজাৰ গঢ়ি তোলক, যাতে কৃষকে পৰিশ্ৰমৰ উচিত মূল্য লাভ কৰিব পাৰে। পুনৰবাৰ সদৌতি ৰাইজলৈ ভোগালী বিহুৰ আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিছোঁ। সকলোৱে মিলিজুলি এই ভোগালীৰ আনন্দ লওঁ আহক।